দিলদা হয় দাদা কথা বলিব কি কলে দাদা কথা বলিব অহ অহ নজুল দাদা ভালে দিয়ক হৰবা হৰজন্তু ডাঙৰকে কৰিছিল নোৱাৰিলা কোনটো দাদা আইমি নিউজ তো কোনে কৰিছিল মইটো কৰা নাই এটো আপোনাৰ প্ৰতিদিনৰ কোনে দিছিল ভিডিঅটো এটো আপোনাৰ তো প্ৰথম হেৰিয়া বজাইছে কোনোবা আপোনাৰ জায়গা কিবা পৰ্টেলে বজাইছিল কৰবাত ফাৰ্ষ্ট কোনে তা ৰেকৰ্ডিং তো কোনে কৰিছিল ৰেকৰ্ডিং তো মছ জয়েন এটা লাগে মানে কোনে কৰিছিল তুলসিয়া কৰি তোমালোকক দিছিল তুলসিয়া নাই নাই মুক দিয়া নাই দাদা মুক দিয়া নাই মুক দিয়া নাই হেতু আপোনাৰ গুৱা তোমাৰ প্ৰতিদিনে মুপা বসাব নোৱাৰে আপোনাৰ হেৰি বাতৰিটো কোনোবাই হেৰি কৰিছে ভিডিঅটো তাতে অফিচত দিছে আমি পিছত কৈ দিবা হয় হয় তুলসিক কৈ দিবা হয় দাদা তোমাক আৰু তুলসিক প্ৰতিদিনে মুপা বসাব নোৱাৰে কি পৰ্যায়ত তোমালোকৰ লগত যাম চাবা নোৱাৰা হেৰি নহয় আপুনি ভুল কিয় বুজি আছে নজুল মোক দাদা পলিটিক্স মূলক নকৰিবা দাদা শুনক মই বিজনেসৰ কি বস্তু হয় দাদা আপুনি কিয় ভুল ভুল মই নো হোৱাৰ কৈ দিম তোমালোক মই হেখন মই হেখন মিটিংত যোৱা নাই দাদা লগত বুজিবলে ইমান ইজি নহয় বাবা মই বহুত ওপৰ মাল ন আপুনি কি ভাবি কৈছে মই ধৰিব পাৰ নাই আৰু মই হেৰি কবা তুলসি কৈ দিয়া এতিয়া আজি পৰা সাবধান হৈ যাবলৈ দাদা মই তোমালোক তাতে মই বৰবাদ কৰি দিম ন আপুনি কিয় তেনেকে কৈ আছে তোমাৰ ঘৰত মই সুচৰে ৰাস্তা টানিম তোমালোক ৰাস্তা ৰাখিব লাগিব শুনক দাদা আপোনাক মই বাৰ বাৰ কৈ আছো মই নিউজটো আপোনাক মই কৰা নাই সেইটো নিউজ প্ৰতিদিনে বস্তাব তোমাক নোৱাৰে আপুনি বিশ্বাস কৰক বেংগলী সম্প্ৰদায় মানুহখিনি কৈ আছিলে আপুনি এটা বস্তু শুনক দাদা মই এডিট কৰি বঙালী কেইটা লিখি পেলাই অসমীয়া কৰি দিলা কোনটো কোনটো মানে এটো ভিডিও শুনক দাদা আপোনাক মই যিখিনি কৈ আছো আপুনি মোৰ কথাটো বিশ্বাস কৰক যি যি নিউজ কৰিছে তোমাৰ মই ঠেং মাগি দিম দাদা আপুনি কিয় ভুল ভুল হৈছে মই ধৰিব পৰা নাই আপুনি তুমি মিয়া হৈ মোক যিটো কৰিছে ৰেকৰ্ডিং কৰা দাদা আপুনি তেনেকুৱা কিয় লৈ আছে মই ধৰিব পৰা নাই আপুনি আপোনাক মই সন্মান কৰো দাদা তুমি যিটো ৰাজনীতি কৰিছে এইকেইদিনত আৰে দাদা আপুনি কি কিয় প্ৰভাৱ দিয়ক দাদা প্ৰভাৱ তুমি যিটো ৰাজনীতি কৰি আছা যিটো নিউজ কৰি আছা আইমিক যিটো কষ্ট দিছা নহয় এইটো মই কৰা নাই আপোনাক মই ক্লিয়াৰ কাট কৈছো এইটো অফিচে কৈছো নহয় ৰেকৰ্ডিং কৰিবলৈ মই এইখিনি কৈ আছো দাদা মই কিয় ৰেকৰ্ডিং কৰিম আপোনাক শুনক ৰেকৰ্ডিং কৰি বজালে মই শক্তিশালী হ'ম অসম নহয় নহয় দাদা মই ৰেকৰ্ডিং কৰা প্ৰশ্ন নাই ইছলামে যদি ৰেকৰ্ডিং কৰি বজায় মই অসমত শক্তিশালী হ'ম দাদা শুনক দাদা আপুনি কিয় ভুল ভুল মই ধৰিব পৰা নাই আপোনাক তোমালোকে কংগ্ৰেছৰ হেৰি খোৱা মই নহয় শুনক দাদা দাদা শুনক আজমল পাৰ্টি মই নহয় গতিকে মোক তোমালোকে কি কৰিব চেষ্টা কৰিছিলা মই দেখি আছো দাদা কবা বোৱাৰী মানুহক ছোৱালী মানুহক যিটো কষ্ট দিছা মই যোৱাই নাই তালৈকে আপোনাৰ সেইখন মিটিঙত তুলসীকো কৈ দিবা মই জিনা হাৰাম কৰি দিম নহয় আপুনি মোক কিয় কৈ আছে দাদা মই বুজি পোৱা নাই আপোনাৰ তাত কোনে নিউজ ওলাইছে তুমি ৰেছপনচিবিলিটি ল'ব লাগিব নহয় আমি বৰুৱা প্ৰথমটো ফেচবুক লাইভ এটা হৈছে তাতে প্ৰতিদিনত তুমিয়ে কৰি আছা প্ৰতিদিনত তোমাক নোখোলাকে কৰিব নোৱাৰে আপুনি বিশ্বাস কৰক কিমানটা বাতৰি মই তোমাক কৈ থলো মই কি পৰ্যায়লৈ যাম তুমি তুলসী বোলাটোকো কৰিবা নহয় দাদা আপোনাক মই আকৌ কৈ আছো ৰিপিট কৰিছো শুনক ফেচবুক লাইভ দিছিলে আপোনালোকৰ তোমাক মোক নিশিকাবা ফেচবুক লাইভ দিছিলে ভাষণটো আপুনি চোৱা নাই জানো মই তোমাক কৈছো হেৰি কৰিবলে অৰিজিনেলটো মোৰ লগত আছে নহয় ফেচবুক লাইভ কোনোবাই কৰিছিলে তাতে ফাৰ্ষ্ট আপোনালোকৰ দলীয় ৱৰ্কাৰে তুলসী আৰু তুমি কৰিছা এইটো দাদা আপোনাক মই তোমালোকে যুঁজিবলৈ মূলত সাজু হোৱা নহয় আপুনি অফিচত সোধক দাদা অফিচত কৰিবা তুলসীকো কৰিবা মই তাক কৈ দিছো বুলি তোমালোক দুইটাক মই ৰাস্তালৈ আনাই দিম দাদা আপুনি কি ভাবি কৈ আছে মই ধৰিব পৰা নাই বিষয়টো আপুনি প্ৰতিদিনত মোৰ এগছত নিউজ বজোৱা যোৱা দাদা মই কিয় বজাম আপুনি অফিচত সোধক বস্তুটো তোমাক ধমকি দিছো বুলি নিউজ বজোৱা যোৱা কি হ'ব দেখা যাব দাদা আপুনি তেনেকে কিয় কৈ আছে মই ধৰিব পৰা নাই মই কৈছো কৈছো নহয় নহয় আপুনি এজন মন্ত্ৰী শুনক আপুনি সন্মানীয় মন্ত্ৰী আৰু আপোনাক সন্মানীয় মন্ত্ৰী নহয় মই সন্মানীয় মন্ত্ৰী নহয় আপুনি কিয় তেনেকে লৈছে তোমাৰ নিউজৰ মই লাইন দেখি আছো গতিকে মই সন্মানীয় মন্ত্ৰী আপুনি মোক গোটেইকেইটা বাতৰি চাব আপুনি সন্মানীয় মন্ত্ৰী আপোনাৰ লগত মই যুঁজিব পৰা নালাগে দাদা শুনক তোমাৰ পৰা তুমি
তুলসী বোলা তোক কৈ দিবা তুলসী পৰা মই লোৱাই নাই নহয় ভিডিঅটো আপোনাৰ লোকক মোৰ পৰা মোৰ লগত যুঁজিবলৈ সাজু হয় এতিয়া মই যুঁজিম আপুনি কিয় ভুল ভাবি আছে মই ধৰিব পাৰো আপুনি নিউজ কৰা মই তোমাক ধমকি দিছো বুলি যোৱা দাদা শুনক আপোনাক মই আকৌ কৈ আছো আপুনি বস্তুটো বেলেগ কি কিয় লৈ আছে হ'ব মই তোমাক প্ৰুফটো দিম তেতিয়া হ'ব আপুনি শুনক আপুনি অফিচত শুনক যে ভিডিঅটো ক'ত পালে হ'ব মই কথা পাতিম পাছত তোমাক অঁ আপুনি হ'ব ঠিক আছে